ইয়াৰ আমাক লাগিব ৰৌ মাছৰ মূৰ, যিহেতুকে মুড়ি ঘণ্ট হয়, গতিকে মুড়ি ঘণ্ট মাছৰ মূৰেৰে বনাই আমি দুটা মাছৰ মূৰ লৈছোঁ আৰু আধা কাপ জহা চাউল পানীত তিয়াই টুকি ৰাখিছিলোঁ। তাই এটা ডাঙৰ আলু লৈছিলে, আলুটো সৰু সৰু মিহিকৈ কুটি লৈছে, আৰু এটা ডাঙৰ পিঁয়াজ, এটা কেঁচা জলকীয়া, আদা নহৰু পেষ্ট দুচামুচ, সোৱাদ অনুসৰি নিমখ, হালধি গুড়ি এচামুচ, গৰম মছলা এচামুচ আৰু জিৰা ধনিয়াৰ পেষ্ট তেনেকৈ বনাই লৈছে। পাউডাৰ থাকিলে পাউডাৰ ব্যৱহাৰো কৰিব পাৰে। লগতে লৈছে তেলত ফুৰণ দিবৰ কাৰণে গোটা গৰম মছলা আৰু জিৰা গুড়ি কেইটামান আৰু সৰিয়হ তেল লোৱা হৈছে। সৰিয়হ তেলত মুড়ি ঘণ্ট বনালে খুবেই টেষ্টি লাগে। প্ৰথমতে মাছৰ মূৰকেইটা সৰহকৈ তেল দি খুব মচমচীয়া কৰি ভাজি লৈছিলে। এতিয়া সেইখিনি তেলতেই তেজপাত, গোটা জিৰা, লং, ইলাইচি, দালচেনি আটাইখিনি দি ফুৰণ দি লৈছে। তাৰপিছত পিঁয়াজেৰে ভাজি লৈছে। এতিয়া পিঁয়াজখিনিৰ লগত আদা নহৰুৰ পেষ্টখিনি মিহলাই ল'লে, সামান্য সেইখিনি লৰাই তাৰ ওপৰত জিৰা ধনিয়াৰ যিটো পেষ্ট বনাই থৈছিলে সেইখিনি মিহলাই দিব। আপোনালোকৰ পেষ্ট বনোৱা নাথাকিলে বা নবনালে পাউডাৰ ব্যৱহাৰ কৰিব, কোনো কথা নাই, তাই তেনেকৈ কৈছে মোক, গতিকে ময়ো জনাইছোঁ। এতিয়া আপোনালোকে ইয়াতে নিমখটো দি ল'ব, লগতে হালধি, গৰম মছলাৰ গুড়ি, মই কিন্তু বনোৱা নাই দেই, তাইহে বনাই আছে, মই মাত্ৰ কৈহে আছোঁ যিহেতুকে ভইচ ৰেকৰ্ডিং কৰা নহ'ল। মছলাখিনি তলিত নালাগিবৰ কাৰণে অকণমান পানী দি লৈছিলে, দেখিছে নহয়। এতিয়া তাৰ লগত কুটি লোৱা আলু কেইপিচ মিহলাই দিব। প্ৰথমতে আলুখিনি মছলাখিনিৰ লগত ভাজি ল'ব। তাৰপিছতে তাই চাউলখিনি মিহলাই দিলে, কিন্তু কিবা ভুলবশতঃ মোৰ চাউলটো তেলত দিয়া পাতখিনি ৰেকৰ্ডিং কৰা নহ'ল, তাৰ বাবে মই দুঃখিত। আলুখিনি অকণমান ভজাৰ পিছতে তিয়াই ৰখা চাউলখিনি আলুৰ লগত একেলগে ভাজি লৈছে। এতিয়া ঢাকনি লগাই চাউল আৰু আলুখিনি অকণমান সিজিব দিছে। 5 মিনিটমান পিছত ঢাকনি আঁতৰাই পুনৰ লৰাইছে যাতে তলিত লাগি নধৰে। তাই এনেদৰে ঘন ঘন কৰি চেক কৰি চাই আছে, লৰাই আছে, আকৌ ঢাকনি লগাই সিজিব দিলে। আৰু বেছি ড্ৰাই হোৱা যেন পাওঁতে তাই পানীও এড কৰি আছে অলপ অলপকৈ। এইবাৰ অলপ সৰহকৈ পানী দিছে। প্ৰথমতে এইখিনি ভজাৰ নিচিনা কৰি লৈছিলে, এতিয়া ঠুপথুপীয়া কৰিবৰ কাৰণে এগিলাচমান পানী দি ল'লে আকৌ এইখিনি ঢাকনি লগাই উতলিবলৈ দিছে। চাউলখিনি উতলি অহাত ভালকৈ ধুনীয়াকৈ অলৰেডি সিজি গৈছে। এতিয়া ভাজি লোৱা মাছৰ মূৰখিনি হাতেৰে অকণমান ভাঙি লৈছিলোঁ, সৰু সৰু টুকুৰা কৰি লৈছিলে, সেইখিনি তাৰ লগত মিহলাই দিছে। দেখিলে নহয় চাউলটো ইতিমধ্যে সিজি গৈছেই, চাউল আৰু আলু মাত্ৰ মাছৰ লগত পুনৰ ভালকৈ মিলি গ'লে হৈ গ'ল। সেইখিনি 5 মিনিটমান সময় উতলাৰ পিছত মোটামুটি আমাৰ মুড়ি ঘণ্ট ৰেডি হৈয়ে গ'ল।
আমি সাধাৰণতে মগু দাইলৰে বনাওঁ, চাউলৰে খুব কমেই বনাওঁ। তাই এবাৰ পিটিকি চাইছে সিজিছেনে নাই, যিহেতুকে চাউলৰ হয় সেইটো কাৰণে অকণমান আৰু বেছি টাইম লাগিছে। মই কিন্তু মুড়িঘণ্ট বনালে কুকাৰত দি পিনে বনাওঁ, বহুত সোনকালে হৈ যায়। তাই যিহেতুকে কেৰাহীত বনাইছে সেয়েহে অলপ অলপকৈ লৰাই লৰাই বনাইছে, কিন্তু টেষ্টটো সঁচাকৈ বহুত ধুনীয়া হৈছে, এইটো মই ক'বই লাগিব। এয়া চাওক, পানীখিনি শুকাই ধুপধুপীয়া হৈ গ'ল আৰু মই এয়া ভাতৰ লগত পৰিৱেশন কৰিলোঁ। আপোনালোকে কেনেকুৱা পালে বাৰু? খুবেই ধুনীয়া নহয় জানো? জহা চাউলেৰে মাছৰ মুড়িঘণ্ট আপোনালোকেও ট্ৰাই কৰিব, বহুত টেষ্টি, বহুত ভাল লাগিলে। বহুত ধুনীয়াকে বনাইছা তুমি, আশা কৰো আৰু আগলৈও তোমাৰ পৰা ধুনীয়া ধুনীয়া আইটেম পাম। ঠিক আছে, তুমি চাইছা মোৰ চেনেল? ঠিকে আছে, ঠিক আছে বাৰু। আৰু বৰ্ণালীও খুবটো ভাল বেক কৰে, মই কৈছোৱে ভাল ৰান্ধেও। তাৰ এটা ফেচবুক পেজ আছে, কেৰামেল বাই বৰ্ণালী, এইটোৰ ডিস্ক্ৰিপশ্যনত মই আপোনালোকক লিংকটো দি দিম, আপোনালোকে চাব পাৰিব। আৰু আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া সদায় লাইক কৰিব, মতামত কৰিব, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ধন্যবাদ, ধন্যবাদ, বাই বাই।